বিশ্বৰ অন্যান্য অঞ্চলৰ লগতে ইণ্ডিজিনাছ পিপুলছ অৱ মুংডুন চুনখাম আসাম নৰ্থ ইষ্ট ইণ্ডিয়া আৰু জাতীয়তাবাদ পুনৰ নিৰ্মাণ সমিতি অসমৰ উদ্যোগত বিশ্ব মানৱ অধিকাৰ দিৱস উদযাপন 10 ডিচেম্বৰ 2020 দেওবাৰে ৰাজ্যৰ অন্যান্য অঞ্চলৰ লগতে ইণ্ডিজিনাছ পিপুলছ অৱ মুংডুন চুনখাম আসাম নৰ্থ ইষ্ট ইণ্ডিয়া আৰু জাতীয়তাবাদ পুনৰ নিৰ্মাণ সমিতি অসমৰ উদ্যোগত গুৱাহাটী প্ৰেছ ক্লাবত বিশ্ব মানৱ অধিকাৰ দিৱস উদযাপন কৰা হয়। উক্ত দিৱসৰ লগত সংগতি ৰাখি মানৱ অধিকাৰ আৰু উত্তৰ পূৰ্বাঞ্চল শীৰ্ষক এখনি আলোচনা চক্ৰ আয়োজন কৰা হয়। উক্ত আলোচনাত অংশগ্ৰহণ কৰা ব্যক্তিসকল ক্ৰমে প্ৰদীপ গগৈ উপসভাপতি আলোচনাপন্থী আলফা, এল খংচাই প্ৰেছিডেণ্ট আছাম কুকি ৱেলফেয়াৰ ছ'চাইটি, NG চানাহাল সিংহ সভাপতি সদৌ অসম মণিপুৰী ছাত্ৰ সন্থা, মৃণাল গোহাঁই চিন্তাবিদ, মেইনষ্টাম ভগত সিংহ এডভাইজাৰ, অল মণিপুৰী ষ্টুডেণ্ট ইউনিয়ন, পায়টিনলেন সংলয় ছেক্ৰেটেৰী কুকি ইংপি, ডক্টৰ শ্বাহনাজ আহমেদ, ৰাজকুমাৰ বৈশ্য সম্পাদক জাতীয়তাবাদ পুনৰ নিৰ্মাণ সমিতি আদি ব্যক্তিসকলে অংশগ্ৰহণ কৰে। আলোচনা চক্ৰৰ উদ্দেশ্য ব্যাখ্যা কৰে ইণ্ডিজিনাছ পিপুলছ অৱ মুংডুন চুনখাম আসাম নৰ্থ ইষ্ট ইণ্ডিয়াৰ সচিব প্ৰধান অনুপ আৰন্ধৰা আৰু আলোচনা চক্ৰ পৰিচালনা কৰে সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ উপসভাপতি খগেন্দ্ৰজিৎ ঠাকুৰীয়াই। আলোচনা চক্ৰৰ অংশগ্ৰহণ কৰা বক্তাসকলে উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন কাৰণত খিলঞ্জীয়া লোকসকলৰ মানৱ অধিকাৰ কিদৰে ভংগ হৈছে, বিশেষকৈ বৰ্তমান উত্তৰ পূৰ্বাঞ্চলৰ কিছু অঞ্চলত প্ৰৱৰ্তন হৈ থকা সামৰিক বাহিনীৰ বিশেষ অধিকাৰ আইন উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসকলৰ পৰিপন্থী বুলি অভিহিত কৰে। আনহাতে ব্যৱসায় তথা উন্নয়নৰ সন্দৰ্ভত ৰাষ্ট্ৰসংঘই গ্ৰহণ কৰা খিলঞ্জীয়া অধিকাৰ চনত 2007 কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰসমূহে উত্তৰ পূৰ্বাঞ্চলত সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰিবলৈ দাবী উত্থাপন কৰে। তাৰোপৰি বৰ্তমান সময়ত মণিপুৰত সংঘটিত বিক্ষিপ্ত ঘটনাসমূহত মানৱ অধিকাৰ ভংগ হোৱাৰ অভিযোগ তোলাৰ লগতে এই সম্পৰ্কত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা নিৰপেক্ষ তদন্তৰ দাবী উত্থাপন কৰা হয়। আনহাতে ইণ্ডিজিনাছ পিপুলছ অৱ মুংডুন চুনখাম আসাম নৰ্থ ইষ্ট ইণ্ডিয়াৰ উদ্যোগত মণিপুৰৰ বিভিন্ন আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰি থকা শৰণাৰ্থীসকলক অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰিবৰ বাবে কাৰ্যপন্থা গ্ৰহণ কৰাৰ বিষয়ে সভাত সংগঠনটোৰ সচিব প্ৰধান অনুপ আৰন্ধৰাই অৱগত কৰে। যোগাযোগৰ নম্বৰ 9101841554 9401934262। উৎসুক ব্যক্তিসকলে আৰ্থিক ব্যৱহৃত কাপোৰ আৰু খাদ্য সামগ্ৰী ঔষধ আদি সাহায্যৰূপে প্ৰদান কৰিব পাৰিব। ব্যুৰ' ৰিপৰ্ট পাটকাই TV। তাৰপিছৰ পৰাই আমাৰ বিশেষকৈ উত্তৰ ভাৰতত যিসকল খিলঞ্জীয়া লোক আছে তেওঁলোকৰ মানৱ অধিকাৰ ভংগ কৰি আছে। এই ক্ষেত্ৰত যি চৰকাৰী পক্ষৰ পৰা হওক বা যিবিলাক কৰ্পৰেট লোক আছে সকলোৱে মানৱ অধিকাৰ বিধৱা আমি সকলোৱে নিশ্চয় লক্ষ্য কৰিছোঁ। গতিকে আৰু বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰত যিটো চিটুৱেশ্যন হৈছে এই চিটুৱেশ্যনটো জাতীয়ভাৱে সম্পূৰ্ণৰূপে কেন্দ্ৰীয় চৰকাৰৰ যিটো ভূমিকা এইটো নিশ্চয়ভাৱে লক্ষ্য কৰিছে। এই ক্ষেত্ৰত মণিপুৰৰ যি খিলঞ্জীয়া লোকসকলৰ বিশেষকৈ কি আৰু মিতিৰ লোকসকলৰ যি সংঘৰ্ষ বা তেওঁলোকৰ মাজত যি বুজাবুজি হৈছে হৈছে তাত যথেষ্ট মানৱ অধিকাৰ ভংগ হৈছে। গতিকে এই কথাখিনিক আলোচনা কৰে বিশেষকৈ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰ ৰাজ্যত যি হৈছে বা যি 1958 চনৰ পৰা আমাৰ যিটো আইন এখন প্ৰৱৰ্তন হৈছে সামৰিক বাহিনী বিশেষ অধিকাৰ আইন, বিশেষকৈ এই বিষয়খিনি আলোচনা কৰিবলৈ পৰৱৰ্তী ক্ষেত্ৰত কেনেকৈ আমি পদক্ষেপ ভাল হ'ব আৰু এই ক্ষেত্ৰত আমাৰ সংগঠনৰ ফালৰ পৰাও আমি ৰাষ্ট্ৰসংঘৰ বিভিন্ন মঞ্চত আমি কথাবোৰ উত্থাপন কৰি আহিছোঁ। বিশেষকৈ আমি দেখিবলৈ পাইছোঁ যে যি ৰাষ্ট্ৰসংঘৰ যি নীতি ফ্ৰী ব্ৰেণ্ড অফ কনচেপ্ট বুলি কয় এইখিনি আমাৰ কোনো মনা নাই আৰু যি ইণ্টাৰনেশ্যনেল ডিক্লেৰেশ্যনছ ৰাইটছ অফ ইণ্ডিয়াছ পিপুল 2007 এইটো ইয়াত যেতিয়ালৈকে কাৰ্যকৰী হ'ব লাগিছে কাৰ্যকৰী হোৱা নাই আৰু বিশেষকৈ আমি বিচাৰিছোঁ যে এতিয়ালৈকে ভাৰতৰ সংবিধানত খিলঞ্জীয়া শব্দৰ যি সংবিধান স্বীকৃতিটো হোৱা নাই। সেইকাৰণে আমি বিচাৰিছোঁ আৰু এটা যি ইউনিয়ন ডিক্লেৰেশ্যন বিজনেছৰ ক্ষেত্ৰত যিখিনি হৈছে এই ক্ষেত্ৰত কোনো কাৰ্যকৰী হোৱা নাই। গতিকে এই বিষয়বস্তুখিনি সামৰি আজি আমি ভাবিছোঁ যে আলোচনা চক্ৰত আমি এটা আমাৰ যি উদ্দেশ্য কোনো সহায় আয়োজন কৰা হৈছে আমি এটা কিছু এটা সহমতিক্ৰমে কিছু এটা পদক্ষেপ গ্ৰহণ কৰিব পাৰিম। গতিকে মূলত সভাৰ উদ্দেশ্য ধন্যবাদ। So we're not here to pick blames, but when we speak the truth, somebody is always at fault. जो चुप बैठे
I think I'll speak a little bit of what I have to say in Hindi also. Whenever there is a crime or something wrong that is happening in the world, those who better hai or people who are quiet are actually not helping the victims when you don't speak up. So there are many organizations across the globe in the name of human rights. Some of them are today coming together and finding out hotspots of human rights violations. They find those spots and they talk about those areas. So we should be thankful to those organizations. And there are other organizations who are there, but then they will not even remember that today is the 10th of December. उनको बोलने का जरूरत है, उनको याद होना खुद का duty है. So today, without getting into that blame game, because this is a forum of indigenous people of Mundun, Chungkham, Northeast India. So I will tell you what it says below. So whatever it is, it's a Human Rights Day, and we thank the leaders for assembling a group of us at a short notice. Actually, as far as I know, India today has asked us to submit the memo or whatever write-up we have online, which I think Anup is doing it. And then there was a meeting on the 2nd of December. So there also, I was invited as a cookie, and the cookie MP overall was invited, and KWA was invited. But there I also went as an individual. Our movement on Jihokole 855 at least official count on Jihokole at least we do it. Take it up or at a tribute. Tell look at this weed Kele. Aji Ama Jati, Mati, Ipmdckanei, tell look so we right? And that is where are their human rights? So Ami indigenous peoples of the northeast or human rights or Amar human rights or as indigenous peoples, we should keep in mind that today is also our Suhit Divok, where this long Assam movement, where we lost a generation of our youth, where we lost not only as mortal beings, but also so many were maimed, handicapped, so many were impacted. Our impact we feel even today, right? Those people who took part selflessly to guard us. So I won't go into definitions of who constitutes but the basic thing is, as per the UN definition, all of us who have been here before the onset of colonialism are considered as indigenous peoples. Like more I mean more prepared nasilu speech dibolo kintu yaat jetia moi monsot bohi asil etia mor etai kotha mane potokke mon pore just few years back I wrote an article for first post moi a NRC jeta debate hoi asil 2019 মই এটা আৰ্টিকেল লিখিছিলো যে আমি অসমৰ ক্ষেত্ৰত who is an Assamese ভাবিব নালাগে but who is an indigenous কথাটো আমি উলাব কাৰণ অসম চুক্তি লিখা আছে অসমীয়া মানুহৰ কথা clause 6 কিন্তু আমাৰ indigenous definition টো নাই হেতু বস্তুতে আমি বহুত মই চেষ্টা কৰি আছিলো এটা কনসেনসাস এটা বস্তু উলাবলৈ আৰু তেতিয়া পৰা মই বহু জ্ঞানী অকল বহুত স্কলাৰ্স এক্টিভিষ্ট সকলোৰে লগত মই বহুত আলোচনা কৰিছিলো আৰু মই আৰ্টিকেলটো লিখিছিলো যে আমাৰ বেসিক থিং এজ এন Assamese people is for us to first say who we are as an indigenous people. US or কথা কওঁ I worked quite a bit with, I engaged quite a bit with the First Nation people in Australia and the Pacifica people of the entire Pacific region. And what Mrinal sir said was so true. Everything is related to land. Your identity, your culture, your indigeneity is related to land. Mati goal, jati goal, ostitto goal, identity goal. So aji ei dintut mane ekhiniye mor kotha that I don't have much to say. I mean there are much more, there's people who know much more than me. All I can say is that as indigenous people, our first thing is to protect our land and protect our culture, our roots, our everything comes from the land, and we have to double our efforts to make sure and as even for our human rights, where does the human rights come for indigenous people, right? With their identity.
We know the history of what has happened, the militarization, the frontierization that has started in the Northeast since the times of the British, right? We are the frontier region. আমি জানো আমাৰ ৰিসোর্স এক্সট্ৰাকশনত কিমান মানুহ গ'ল, কেনেকুৱা আমাৰ ব্ৰিটিছে আমাৰ বৰ অসম ভাঙিলে, কেনেকৈ আমাৰ ব্ৰহ্মপুত্ৰ ভেলীত কি কৰিলে, কিমান এনেক্সেশন হ'ল, কিমান মানে পলিটিক্যালি, সোশিয়ালি, জিওগ্ৰাফিক্যালি আৰু উইথ পিপল অলসো কিমান মানে খান মিহলি কৰিলে, কিমান আজি যিটো আমি সাফাৰ কৰি আছো। But I believe as an optimist it's never too late, but আমি আমাৰ প্ৰচেষ্টাটো as indigenous people we have to not lose focus, not lose sight about the indigeneity. Only then when we have that focus can we move forward in every other aspect to save ourselves, to protect ourselves, to preserve ourselves. Thank you. He was open with his perspective. Perspective can change. Amar গ্ৰহণটো বেলেগ হ'ব পাৰে, আমাৰ ধৰক আমাৰ মতৰ পাৰ্থক্য থাকিব পাৰে, কিন্তু আলোচনা কৰাৰ সদায় এটা বাট ৰাখিব লাগিব. We must always keep a place for discussions. And I'm glad that as a Kuki person, he has been magnanimous enough to open up that avenue for discussion. I see this as a positive step on this thing. আজি এটা বৰ ডাঙৰ ধৰক কথা বুলি ভাবোঁ মই, বৰ গুৰুত্বপূৰ্ণ কথা ক'লে যে কুকিসকলে যদিও তেওঁ এজন ব্যক্তিগত ধৰক নাগৰিক হিচাপে কৈছে কথা, তথাপিও আমি এটা লক্ষণ হিচাপে ল'ব লাগিব যে আজি কুকিসকলৰ ফালৰ পৰা এটা মানে তেওঁলোকে পদক্ষেপ ল'ব বিচাৰিছে বা মুকলি কৰি দিছে যাতে আমি এনেকুৱা ধৰণৰ পদক্ষেপ এটা ল'ব পাৰোঁ যে মেইটেইসকল আৰু কুকিসকলে যাতে আলোচনা এটা আৰম্ভ কৰিব পাৰে। ইমান দিনে আমি কিন্তু তাত ধৰক এখন বেৰ এখন দেখা পাইছোঁ, কঠোৰ বেৰ এখন। সেই বেৰখন কিন্তু মই খোলাই I saw a wall, but today for the first time, at least having been engaged ever since the problem started, this is the first time that at least that I've heard in a public forum such a thing being said. Thank you very much for having said it. We really appreciate it, and I've taken an opportunity to convey about all indigenous. In any case, আজি আমাৰ শহীদ দিৱস অসমৰ বাবে এটা কিহৰ কাৰণে হৈছে এইটো same thing, indigenous. আমাৰ নিজৰ খিলঞ্জীয়া মানুহবোৰ ৰক্ষা কৰাৰ বাবে আজি হাই আন্দোলনটো হৈছিলে। চেম তেনেকে যিখিনি নৰ্থ ইষ্ট আমাৰ নৰ্থ ইষ্ট ষ্টেটত, নৰ্থ ইষ্ট ইণ্ডিয়া ষ্টেটত যিমানখিনি কাজিয়া আমাৰ ভাই ককাইৰ মাজত, আমাৰ বন্ধুসকলৰ মাজত, আমাৰ নাইবাৰিং ষ্টেটৰ মাজত যিখিনি হৈছে সকলো কিহৰ কাৰণে for safe lane and the infiltrations, illegal immigrants. Same. আৰু আমাৰ কুকি ব্ৰাদাৰ এজনে এখন ভাল কথা ৰাখি থৈ গৈছে যে আমি মণিপুৰৰ যিটো ক্লেছ হৈছে সেইটো বিষয়ত আমি বহিলে ভাল পাম। ঠিকে বহাৰ পাছত প্ৰব্লেমটো ক'ৰ পৰা সৃষ্টি হৈছে, কিহৰ পৰা সৃষ্টি হৈছে সেইটো বুজা মেলি বা সেইটোৰ ক্ষেত্ৰত আমাৰ পলিটিকেল ইছ্যু হ'ব পাৰে, বেলেগ ধৰণৰ ইছ্যু হ'ব পাৰে, কিন্তু সকলো কিহৰ পৰা ষ্টাৰ্ট হৈছে সেইটো আমি চিন্তা কৰা উচিত। মেইন অসমীয়াৰ কথা কোৱা হৈছে। এতিয়া গোটেই আজি এনেকুৱা এটা দৃশ্য আমি দেখিছোঁ আজিৰ তাৰিখত গোটেই মানে কৃত্ৰিম অসমীয়া জাতি এটা গঠন হৈছে। গতিকে এই গোটেই কথাখিনি যদি আমি চাওঁ, আজি এটা সময়ত উত্তৰ পূবৰ মাজত সংযোগকাৰী ভাষা হিচাপে অসমীয়াটো ব্যৱহাৰ কৰা হৈছিল অতি গৌৰৱে। আজি এনেকুৱা হৈ গ'ল, এনেকুৱা মনোভাৱ এটা সৃষ্টি হৈছে যে আজি এটা জনগোষ্ঠী আন এটা জনগোষ্ঠীক আজি শত্ৰু ভাৱত ল'বলগীয়া হৈছে। আজি 1080 খিলঞ্জীয়া জনগোষ্ঠী আছে উত্তৰ পূবত, কিন্তু এই জনগোষ্ঠীসকলৰ মাজত পৰস্পৰৰ মাজত কিন্তু ব্যৱধানটো বাঢ়ি গৈছে। গতিকে মই এই কথাটোৱে ক'ব বিচাৰিছোঁ, আমাৰ সময়ো অতি কম, 7 বজাত আমি এইটো বন্ধ কৰিব লাগিব। আজি সন্ধিয়া আমি এই বন্তি প্ৰজ্বলনেৰে আমি বিগত সময়ছোৱাত যিখিনি ইয়াত মানৱ অধিকাৰ উলংঘন হৈছে, মানুহৰ ওপৰত পাশবিক অত্যাচাৰ আজি কোনটো ক্ষেত্ৰত নাই সেইবিলাকৰ কথা কৈ অন্ত কৰিব নোৱাৰি। এটাই মাত্ৰ এই দুটাই এখন ডাঙৰ বিষয়। ৰাষ্ট্ৰসংঘৰ যোগেদি
খিলঞ্জীয়া এই সন্দৰ্ভত সিদ্ধান্ত লৈছিল খিলঞ্জীয়া লোকৰ সুৰক্ষাৰ বাবে কেনে ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব বা খিলঞ্জীয়া কোনসকল লোক বা স্বনদী ছয় কোন এই দুয়োটাৰ বিষয়ত এটা পাৰ্থক্য আছে। খিলঞ্জীয়া বুলিলে বিশেষকৈ নৰ্থ ইষ্টৰ লোকসকলেই প্ৰকৃত খিলঞ্জীয়া বুলি আমি ভাবোঁ। ভাৰতবৰ্ষত অন্যান্য প্ৰদেশত খিলঞ্জীয়া হ'ব পাৰে বিশেষ কোনো নথি বা কোনো বিৱৰণ পাবলৈ নাই। আজিৰ তাৰিখত অসম উত্তৰ পূৰ্বাঞ্চলত যিবিলাক ঘটনা পৰিঘটনা হৈ আছে তাৰ কাৰণ বিভিন্ন ধৰণৰ বিভিন্ন অঞ্চলৰ পৰা হ'ব পাৰে। প্ৰথম কথাটো হ'ল আমাৰ অধিকাৰ সুৰক্ষাৰ দায়িত্ব বা আমাৰ যিটো জন্মস্থান ভাত কাপোৰে হওক বাসস্থানেই হওক বা অন্যান্য যিবিলাক মৌলিক বিষয় বেছিক যিবিলাক নিডছ সেইখিনি আমি উপভোগ কৰিবলৈ পাইছোঁনে নাই বা আমি সেইখিনি ভাল ধৰণে পাব পাৰিছোঁনে নাই সেইটো সম্পৰ্কত এটা দীঘলীয়া বিতৰ্কৰ বিষয় হ'ব। এই দিনটো যে আমি আমাৰ মাজত যিটো ইণ্টিগ্ৰিটি, আমাৰ মাজত যিটো ইউনিটি, আমাৰ মাজত থাকিব লগা যিটো থিংকিং সেইটো ইউনাইটেডলি চিন্তা কৰা বা একেলগে চিন্তা কৰাৰ আজিৰ তাৰিখে সেইটো নিৰ্মাণ কৰে। আৰু সেই উপলক্ষে আজি এই দিনটোত আমি এনেধৰণে ভাবিব পাৰোঁ যে মণিপুৰৰ যিটো সংঘাত সৃষ্টি হ'ল সেইটো কাৰণ আৰু ইয়াৰ যিটো ডিগ্ৰেডেড হ'ল সেইটো আজিলৈকে উদ্ধাৰ হোৱা নাই। নিশ্চয় ক'ৰবাত কিবা এটা মেজৰ এটা কাৰণ আছে, মেজৰ এটা কজ আছে। আৰু এই সংঘাতটো এই কনফ্লিক্টটো যাতে দীঘলীয়া নহয়, লং টাৰ্মৰ কাৰণে নাথাকে তাৰ বাবে অধিকাৰৰ ক্ষেত্ৰত যিহেতু মানৱ অধিকাৰ কৰ্মীসকলে লাগি আছে সেই দুয়োপক্ষৰ মাজত আজি ইয়াত কুকি বন্ধু আছে, মণিপুৰী বন্ধু আছে, তেখেতলোকৰ এইটো প্ৰথমবাৰৰ আমাৰ এই যিটো ধাৰা যিটো চিন্তা এই নিষ্পেষণৰ বিৰুদ্ধে শোষণৰ বিৰুদ্ধে আমি নিশ্চয় যুঁজিব লাগিব। আজিৰ এই পবিত্ৰ দিৱসৰ দিনটোত মনত দৃঢ়তা আমি ৰাখিব লাগিব। অকল অসমতে নহয়, পূৰ্বাঞ্চলতে নহয়, আমাৰ গোটেই দেশতেই এক বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হৈছে। যিসকল ঘৰুৱা মানুহ আছে তেওঁলোকৰ জীৱন নিৰ্বাহৰ পথ ৰুদ্ধ হৈ গৈছে। আৰু এই যিটো ৰাষ্ট্ৰযন্ত্ৰৰ যিটো কাৰ্যক্ৰমণিকা ইয়াৰ বিৰুদ্ধে আমি সবলভাৱে যুঁজ দিব লাগিব। আজি গগৈ ডাঙৰীয়া কিমান ত্যাগ কৰিছে, ত্যাগ কৰাৰ বিনিময়ত তেওঁ হৃষ্ট এই যিটো ৰাষ্ট্ৰযন্ত্ৰৰ শোষণ, যিটো বঞ্চনা, যিটো একেবাৰে ঘৃণনীয়। মই অৱস্থা শুনিছোঁ সন্মিলনীৰ তৰফৰ পৰা আপোনালোকক আবেদন জনাওঁ। আমাৰ যি জনজাতিকৰণ প্ৰক্ৰিয়া চলি আছে এইটো আমাক মিঠাচাৰৰ আশ্ৰয় লৈছে স্বয়ং প্ৰধানমন্ত্ৰীয়ে, অসমৰ মুখ্যমন্ত্ৰীয়ে জীৱন সিংহক লৈ আহিলে মধ্যস্থতাকাৰীৰ জৰিয়তে, কিন্তু জীৱন সিংহক মানে এতিয়ালৈকে কোনো ভাল ব্যৱহাৰ কৰা নাই।